এতিয়া অসমৰ ছাত্ৰ ছাত্ৰীয়ে ফ্ৰী কোৰ্চত এডমিশ্যন ল'ব পাৰিব। একেলগে তিনিটা কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। ANM, GNM, BSc নাৰ্ছিং, DPharm আৰু বিভিন্ন ধৰণৰ কোৰ্চ আছে, এইবিলাক ফ্ৰী কোৰ্চ হয়। এতিয়া মানে ঘৰতে বহি অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব। এইবিলাক কোৰ্চত ফৰ্ম ফিল আপ কৰিবলৈ কোনো ধৰণৰ এপ্লিকেশ্যন ফি দিব নালাগে, কাৰণ এইটো ফ্ৰী কোৰ্চ হয়। এই ভিডিঅ' ডিস্ক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব, লিংকত ক্লিক কৰি ঘৰতে বহি নিজৰ মোবাইলত অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। বৰ্তমান ফৰ্ম ফিল আপ চলি আছে। এতিয়া ছাত্ৰ ছাত্ৰীক ফৰ্ম ফিল আপৰ প্ৰচেছ জনাই দিয়া। আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট ছাত্ৰ ছাত্ৰীক জনাই দিব বিচাৰিছোঁ, এইবিলাক কোৰ্চৰ ফৰ্ম ফিল আপ অনলি সোণোৱাল কাছাৰীৰ কমিউনিটিৰ ছাত্ৰ ছাত্ৰীয়ে পাৰিব, বাকী কমিউনিটি বা কাষ্টৰ ছাত্ৰ ছাত্ৰী নোৱাৰিব। পুনৰ জনাই দিব বিচাৰিছোঁ, সোণোৱাল কাছাৰী কমিউনিটিৰ ছাত্ৰ ছাত্ৰী এইবিলাক কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। এডমিশ্যন ফ্ৰী হ'ব, থকা খোৱাটো ছাত্ৰ ছাত্ৰীৰ নিজৰ হ'ব। ইয়াতে কোৰ্চ ছিলেক্ট কৰিব পাৰিব এক নম্বৰ, তাৰপিছত দুই নম্বৰত কি কোৰ্চ ছিলেক্ট কৰি ইয়াতে কোৰ্চৰ নাম আছে, তাৰপিছত তিনি নম্বৰত ইয়াতে বহুতকেইটা কোৰ্চৰ নাম আছে, ছিলেক্ট কৰিলেই হ'ল, তিনিটা কোৰ্চ ছিলেক্ট কৰিব পাৰিব। তাৰপিছত নেম অফ এপ্লিকেণ্ট মানে যিজন ছাত্ৰ বা ছাত্ৰী এপ্লাই কৰিব সেই ছাত্ৰ বা ছাত্ৰীৰ নাম এইটো বক্সত লিখিব লাগিব, তাৰপিছত দেউতাকৰ নাম এইটো বক্সত, তাৰপিছত ছাত্ৰ বা ছাত্ৰীৰ মাকৰ নাম এইটো বক্সত, গাৰ্জেনৰ নাম ইয়াতে, তাৰপিছত ইয়াতে সুধিছে যে ফেমিলিৰ নাম কি হয় ইয়াতে লিখিব লাগিব এইটো বক্সত, তাৰপিছত ইমেইল এড্ৰেছটো ইয়াতে, তাৰপিছত ইয়াতে এড্ৰেছ বিচাৰিছে এড্ৰেছটো দিব লাগিব। এড্ৰেছ যেতিয়া সম্পূৰ্ণ হ'ব ইয়াতে ভিলেজ, টাউন, পোষ্ট অফিচ, PS, ডিষ্ট্ৰিক্ট কি হয় এইটো বক্সত লিখিলে হৈ যাব, পিনক'ড, মোবাইল নম্বৰ, ডেট অফ বাৰ্থ, তাৰপিছত ইয়াতে নেশ্যনেলিটি ইণ্ডিয়ান বুলি লিখি দিব লাগিব, তাৰপিছত ৰিলিজন কি হয় মানে ধৰ্ম কি হয় ইয়াতে লিখিব লাগিব, তাৰপিছত কাষ্ট কি হয় ইয়াতে লিখিব লাগিব, প্লেচ অফ বাৰ্থ ক'ত মানে জন্মগ্ৰহণ কৰিছে ইয়াতে লিখিব লাগিব, ইয়াতে কেটেগৰি কি হয় মানে জেণ্ডাৰ কি হয় মেল ফিমেল যাৰ যিটো হয় এইটো ছিলেক্ট কৰিব লাগিব, তাৰপিছত CW BSc নাৰ্ছিং কোৰ্চৰ এণ্ট্ৰেঞ্চ পৰীক্ষাৰ CW ইয়াতে কৈছে যে মাৰ্কছ কিমান পাইছে, কিমান নম্বৰ পাইছে ইয়াতে লিখি দিব লাগিব, তাৰপিছত CW এডমিট কাৰ্ড ইয়াতে আপলোড কৰিব, ইয়াতে কৈছে BSc নাৰ্ছিঙৰ, তাৰপিছত ইয়াতে কৈছে CW এডমিট কাৰ্ড ফৰ BSc নাৰ্ছিং আৰু DPharm। যদি DPharm আৰু BSc নাৰ্ছিং দুটা এপ্লাই কৰে তেতিয়াহ'লে ইয়াতে BSc নাৰ্ছিং আৰু DPharm মানে এডমিট কাৰ্ড আপলোড কৰি দিব লাগিব, আৰু যদি BSc নাৰ্ছিঙৰ দিছে তেতিয়াহ'লে BSc নাৰ্ছিঙৰ এডমিট কাৰ্ড, CW পৰীক্ষাৰ এডমিট কাৰ্ড আপলোড কৰি দিব লাগিব, তাৰপিছত ইয়াতে মেট্ৰিক পাছ, SS পাছৰ মানে ফিল কৰিব লাগিব ডিটেইলছ, নেম অফ এক্সাম, এক্সামৰ নাম ইয়াতে লিখিব লাগিব, তাৰপিছত বোৰ্ডৰ নাম, ক'ত মানে পঢ়িছিল ইনষ্টিটিউটৰ নাম বা বিদ্যালয়ৰ নাম ইয়াতে লিখিব লাগিব, বা কলেজৰ নাম ইয়াতে লিখিব লাগিব, ইয়াৰ অফ পাছিং কেতিয়া পাছ কৰিছে, মেট্ৰিকত কিমান পাৰ্চেণ্ট পাইছে, ডিভিশ্যন কিমান, মিডিয়াম কি আছিল, আছামিজ নে ইংলিছ আছিল ইয়াতে লিখিব লাগিব, তাৰপিছত ছাবজেক্ট কি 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 আছিল মেট্ৰিকত ইয়াতে লিখিব লাগিব, টোটেল মাৰ্কছ কিমান আছিল ইয়াতে লিখিব লাগিব, তাৰপিছত আপলোড কৰিব দিছে মাৰ্কশ্বীট মেট্ৰিকৰ, ছেকেণ্ড ইয়াৰৰ ইয়াতে এক্সামৰ নাম লিখিব দিছে, তাৰপিছত বোৰ্ড কি হয় সেৱা নে CBSE যাৰ যিটো আছিল এইটো লিখিব লাগিব, মেট্ৰিকৰ সেৱা বা CBSE লিখিব লাগিব, আৰু যদি আছাম হায়াৰ ছেকেণ্ডেৰী হয় ইয়াতে লিখিব লাগিব আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল, যদি CBSE হয় CBSE লিখিব লাগিব, কলেজৰ নাম, ইনষ্টিটিউটৰ নাম এইটো বক্সত, কেতিয়া পাছ কৰিছে SS এইটো বক্সত লিখিব লাগিব, পাৰ্চেণ্ট কিমান পাইছে SSত লিখিব লাগিব, কি ডিভিশ্যন পাইছে SSত লিখিব লাগিব, মিডিয়াম কি আছিল ইংলিছ নে আছামিজ লিখিব লাগিব, SSত কি কি ছাবজেক্ট আছিল ছাবজেক্টৰ নাম লিখিব লাগিব, ইয়াতে লিখিব লাগিব কিমান নম্বৰ আছিল ইয়াতে লিখিব লাগিব, তাৰপিছত ইয়াতে মাৰ্কশ্বীট আপলোড কৰি দিব লাগিব, তাৰপিছত ডিগ্ৰী পাছৰ মানে যদি ডিগ্ৰী পাছ কৰিছে ইয়াতে ডিগ্ৰী পাছৰ ফিল কৰি আপলোড কৰিব লাগিব মাৰ্কশ্বীট, এইখিনি যেতিয়া ফিল হ'ব তাৰপিছত কেণ্ডিডেটৰ ফটো আপলোড কৰিব লাগিব, তাৰপিছত ছিগনেচাৰ আপলোড কৰিব লাগিব, তাৰপিছত কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব, তাৰপিছত ইয়াতে টিক মাৰ্ক কৰি তাৰপিছত ছাবমিট কৰিব লাগিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত লিংক দিছোঁ, লিংকত ক্লিক কৰি ফৰ্ম ফিল আপ কৰক। বৰ্তমান ফৰ্ম ফিল আপৰ লিংক আছে, এক্টিভ হৈ আছে, ফ্ৰী অফ কষ্টতে এপ্লাই কৰিব পাৰিব, কোনো ধৰণৰ এপ্লিকেশ্যন ফি দিব নালাগে। ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত লিংক দিছোঁ, লিংকত ক্লিক কৰি ফৰ্ম ফিল আপ কৰক।